মই এপলিনা টাইমিটৰ প্ৰতিগৰাকী দৰ্শকক পুনৰবাৰ স্বাগতম জনাইছো আৰু এই মুহূৰ্তত লৈ আনিছো বিশ্বকাপৰ খবৰ আইচিচি টি-20 বিশ্বকাপৰ প্ৰতিখন খেল হয়তো আপুনি উপভোগ কৰি আছে আজি সমূহত নামিব ভাৰত আৰু আমেৰিকা দুয়োটা দলেই যিহেতু দুয়োখন খেলতে আগবাঢ়ি গৈ আছে আৰু এই যে বিজয় ধৰা অব্যাহত ৰাখিবলৈ দুয়োটা দলৰে লক্ষ্য গতিকে আজিৰ দিনটোত কোনে সফলতা কঢ়িয়াই আনিবলৈ সক্ষম হ'ব আজিৰ দিনটোত কোনে শেষ হাঁহি মাৰিবলৈ সক্ষম হ'ব ICC বিশ্বকাপৰ প্ৰতিটো সময়ৰ আমি আপডেট জনাই আহিছো ICC T20 বিশ্বকাপত আজি ভাৰত বনাম আমেৰিকা দুয়োটা দলে যেতিয়া চিৰন্তন বৈৰী পাকিস্তানৰ বিৰুদ্ধে তীব্ৰ প্ৰতিদ্বন্দ্বিতা কৰি বিজয় সাব্যস্ত কৰিছিল নিউয়ৰ্কত প্ৰবল পৰাক্ৰমেৰে 22 গজৰ যুঁজত নামিব যে আমেৰিকা পাকিস্তানক পৰাস্ত কৰি প্ৰবল আত্মবিশ্বাসী হৈ আছে আমেৰিকা আৰু সমান্তৰালভাৱে ভাৰতো যিহেতু পাকিস্তানৰ বিৰুদ্ধে বিজয় সাব্যস্ত কৰিছিল ভাৰতীয় সময় অনুসৰি নিশা 8 বজাৰ পৰা আৰম্ভ হ'ব আজিৰ এই মেচখনত তেতিয়া কোনটো দলে আচলতে বিজয় হ'বলৈ সক্ষম হ'ব ইয়াৰ পূৰ্বে দুয়োটা দলে পাকিস্তানৰ বিৰুদ্ধে লাভ কৰিছে বৃহৎ জয় জয়ৰ ধাৰা অক্ষুণ্ণ ৰাখিব পাৰিবনে ৰোহিত বাহিনীয়ে আজি কেনেধৰণে প্ৰদৰ্শন দেখাবলৈ সক্ষম হ'ব যিহেতু আমেৰিকা আৰু ভাৰত দুয়োটা টীমে ইতিমধ্যে পাকিস্তানৰ বিৰুদ্ধে যিখন যুঁজ হৈছিল সেই যুঁজত দেখিবলৈ পোৱা গৈছিল ভাৰত আৰু আমেৰিকা দুয়োটা দলেই আচলতে বিজয় ধজ্জা উৰুৱাবলৈ সক্ষম হৈছিল আৰু পাকিস্তান শোচনীয়ভাৱে পৰাজয় হ'বলগীয়া হৈছিল ভাৰতীয় টীমৰ সন্মুখতো আৰু সমান্তৰালভাৱে পৰাস্ত হ'ব লগা হৈছিল আমেৰিকা টীমটোৰ সন্মুখতো গতিকে পাকিস্তানক হৰুৱা এই দুয়োটা টীম কিন্তু আজি সমুখ সমৰত নামিছে এখন খুবেই আকৰ্ষণীয় খেল উপভোগ কৰিবলৈ পাব প্ৰতিগৰাকী ক্ৰিকেট অনুৰাগীয়ে 8 বজাত অনুষ্ঠিত হ'ব ভাৰতীয় সময় অনুসৰি নিশা 8 বজাত আজিৰ এই খেলখন অনুষ্ঠিত হ'ব ICC T20 বিশ্বকাপৰ গ্ৰুপ লীগৰ তৃতীয়খন মেচত আজি টীম ইণ্ডিয়াক দেখিবলৈ পুনৰ পোৱা যাব আয়াৰলেণ্ডৰ সৈতে প্ৰথমবাৰ বিজয় হ'বলৈ সক্ষম হৈছিল তাৰপিছতে পাকিস্তানৰ সৈতে বিজয় সাব্যস্ত কৰিছিল গতিকে এই দ্বিতীয়বাৰৰ বাবে যি বিজয় ধজ্জা উৰুৱাইছিল অৰ্থাৎ এই বিজয় ধাৰা এতিয়াও অব্যাহত ৰাখিবলৈ সক্ষম হ'বনে ভাৰতীয় ক্ৰিকেট টীমটো কিন্তু এইবাৰ প্ৰতিদ্বন্দ্বী দল যিহেতু সমুখত আমেৰিকা আৰু প্ৰতিযোগিতাখনৰ এইবাৰ যি টি-20 বিশ্বকাপৰ আয়োজকেই হৈছে আমেৰিকা ক্ৰিকেট বিশ্বত নৱাগত হ'লেও কিন্তু নিউয়ৰ্কৰ যি মন্থৰ আৰু আমেৰিকাক অতি গুৰুত্ব সহকাৰে লৈছে কিন্তু ভাৰতীয় দলে ইতিমধ্যে ICC বিশ্বকাপ ক্ৰিকেটৰ প্ৰতিখন খেলেই দেখিবলৈ পোৱা গৈছে খুবেই আকৰ্ষণীয় হৈ পৰিছে আৰু দুয়োখন মেচতে কিন্তু ভাৰতীয় ক্ৰিকেট টীমটো বিজয় সাব্যস্ত কৰিছিল আৰু সমান্তৰালভাৱে বিজয় হৈছিল আমেৰিকাও ICC T20 বিশ্বকাপৰ গ্ৰুপ এইট এতিয়ালৈকে যি দুখনকৈ খেলত নামিছিল দুয়োখন খেলতেই দুয়োটা দলেই বিজয় হৈছিল গতিকে এনে ক্ষেত্ৰত আজি যিহেতু দুয়োটা দলৰ বাবেই 3 নম্বৰ খেল আৰু এই 3 সংখ্যক এই খেলত আচলতে কিমান দূৰ আগবাঢ়িবলৈ সক্ষম হ'ব দুয়োটা দলকে যিহেতু দুৰ্দান্ত প্ৰদৰ্শনৰ প্ৰয়োজন হ'ব আৰু আজিৰ দিনটোত যদি তেওঁলোকে ICC T20 বিশ্বকাপৰ আজিৰ দিনটোৰ খেলখনত যিটো দলেই জয়ী হ'ব সেইটো দলেই আচলতে ছুপাৰ এইটত প্ৰৱেশ কৰিব পাৰিব ইতিমধ্যে দুখনকৈ খেলত জয় সাব্যস্ত কৰিছে যিহেতু দুয়োটা দলে আৰু এই তৃতীয়খন খেলত দুয়োটা দলকে সমানে শক্তি প্ৰদৰ্শনৰ প্ৰয়োজন হ'ব কিয়নো ছুপাৰ এইটত প্ৰৱেশ কৰাৰ পথ ইতিমধ্যে নিশ্চিত হৈ পৰিছে আৰু কিন্তু ৰোহিত শৰ্মাৰ নেতৃত্বাধীন এই দলটোৰ লক্ষ্য এতিয়া ছুপাৰ এইটত আগবাঢ়ি যোৱা কিন্তু ছুপাৰ এইটত আগবাঢ়ি যাবলৈ ৰোহিত শৰ্মা বাহিনী কিমান দূৰলৈকে সফল হ'ব আৰু আপুনি যদি এগৰাকী ক্ৰিকেট অনুৰাগী হয় আৰু ICC T20 বিশ্বকাপৰ যদি প্ৰতিখন খেল উপভোগ কৰিছে তেনেহ'লে আপুনি কমেণ্ট কৰি জনাব পাৰিব আজিৰ দিনটোৰ খেলখনক লৈ আপোনাৰ আশা কি আশ্ৰফ উদ্দিন আহমেদে মন্তব্য কৰিছে ইণ্ডিয়া উইন গেৰাণ্টি বুলি মন্তব্য কৰিছে ছাৰৱাৰ আলমে মন্তব্য কৰিছে ইণ্ডিয়া হকমতে মন্তব্য কৰিছে ভাৰতীয় ক্ৰিকেট টীমটোৰ প্ৰতি প্ৰতিগৰাকী লোকেই আশা কৰিছে কিন্তু ঘৰুৱা
দলটো আমেরিকা যেহেতু ঘরুয়া দল আর ঘরুয়া দর্শকর সম্মুখতে প্রদর্শন দেখাবলে সক্ষম হয়েছে, শক্তিশালী রূপে আগবাড়ি যাবলে সক্ষম হয়েছে আই সি সি টি টুয়েন্টি বিশ্বকাপর গ্রুপ এর আটাইকেইখন খেলতে। দুখনক খেল অনুষ্ঠিত হয়েছে আর দুইখন খেলতে আমেরিকা বাহিনীয়ে দুর্দান্ত প্রদর্শন করবলে সক্ষম হয়েছে। আর এনে ক্ষেত্রে ভারতীয় টিমটো কিন্তু পিছ পড়ি রা নাই। ভারতীয় টিমটো আই সি সি টি টুয়েন্টি বিশ্বকাপর গ্রুপ এর যিকেইখন খেল অনুষ্ঠিত হয়েছে বা যিকেইখন খেলত নামি পড়েছিল পাকিস্তানের বিরুদ্ধে আর আয়ারল্যান্ডের বিরুদ্ধে দুইখন খেলতে বিজয় সাব্যস্ত করবলে সক্ষম হয়েছিল। গতি এনে অবস্থা আজির দিন আমেরিকার বাবে এক প্রকার প্রত্যাহ্বানের সম্মুখীন হব, আমেরিকার সম্মুখ প্রত্যাহ্বানের সম্মুখীন হব লাগবে ভারতীয় ক্রিকেট টিমটি। গতি আই সি সি টি টুয়েন্টি বিশ্বকাপত আজি দুয়োটা টিমরে যে লক্ষ্য হয়েছে সুপার এইটত নিজের স্থান নিশ্চিত করে রখা। গতি সুপার এইটত নিজের স্থান নিশ্চিত করবল যে লক্ষ্য দুয়োটা টিমরে যে লক্ষ্য একটাই। গতি নিজের স্থানত নিজের লক্ষ্যত উপনীত হবলে কোনটো দলে সক্ষম হব তাক এটা প্রতিগী ক্রিকেট অনুরাগীর দৃষ্টি নিবদ্ধ থাকবে। আট বজাত আজির খেলখন অনুষ্ঠিত হব ভারত আর আমেরিকার মাজৰ এই খেলখনক লৈ এতিয়া প্রতিগী ক্রিকেট অনুরাগীর উৎকণ্ঠা দেখবলে পাওয়া গেছে।